नमस्कार बंधु बान्धवी हकल, मैं पुनर्बार स्वागतम जनाइछो आपनालोकक मोर एटा नतुन भिडिओ लै। आजिर भिडिओटोत मैं आरम्भ करिबलै लैछो बुरंजी सम्पर्कीय आरु अन्यान्य केइटिमान प्रश्न उत्तर। आहकसुन भिडिओटो आरम्भ करू। प्रथम प्रश्नटो हैछे घिलाधारी घाटर चुक्तिखन कुन सनत स्वाक्षर करा हैछिल? ক ষোল্লশ বাষষ্ঠি চনত, খ ষোল্লশ তেষষ্ঠি চনত, গ ষোল্লশ বিৰাশী চনত, ঘ ষোল্লশ নব্বৈ চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘিলাধাৰী ঘাটৰ চুক্তিখন স্বাক্ষৰ কৰা হৈছিল খ ষোল্লশ তেষষ্ঠি চনত। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে পোনপ্ৰথমে কেতিয়া অসমত চাহ বাগিচা আৰম্ভ হৈছিল? ক ওঠৰশ তেৰ চনত, খ ওঠৰশ তেইছ চন, গ ওঠৰশ তেত্ৰিছ চন, ঘ ওঠৰশ তিয়াল্লিছ চন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ ওঠৰশ তেত্ৰিছ চনত পোনপ্ৰথমে অসমত চাহ বাগিচা আৰম্ভ হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ মাকুমত কেতিয়া প্ৰথম কয়লা খনিটো স্থাপন হয়? ক ওঠৰশ পঁয়ষষ্ঠি চন, খ ওঠৰশ এসত্তৰ চন, গ ওঠৰশ আঠসত্তৰ চন, ঘ ওঠৰশ তিৰান্নব্বৈ চন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অসমৰ মাকুমত প্ৰথম কয়লা খনিটো স্থাপন কৰা হৈছিল ক নম্বৰ ওঠৰশ পঁয়ষষ্ঠি চনত। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ কোনখন জিলাত জনসংখ্যাৰ ঘনত্ব আটাইতকৈ কম? ক চিৰাং জিলাত, খ ওদালগুৰি জিলাত, গ বাক্সা জিলাত, ঘ ডিমাহাচাও জিলাত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ ডিমাহাচাও জিলাত দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যাৰ ঘনত্ব আটাইতকৈ কম। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে গুৱাহাটী চাহ নিলাম বজাৰখন বিশ্বৰ ভিতৰত কিমান স্থানত? ক দ্বিতীয় স্থানত, খ তৃতীয় স্থানত, গ চতুৰ্থ স্থানত, ঘ পঞ্চম স্থানত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গুৱাহাটী চাহ নিলাম বজাৰখন বিশ্বৰ ভিতৰত গ চতুৰ্থ স্থানত। এইটো এটা মনত ৰাখিবলগীয়া প্ৰশ্ন। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে বৰ্তমান অসমত কিমানখন চাহ বাগিচা আছে? ক সাতশ এখনতকৈ কম, খ আঠশখন, গ আঠশ পঞ্চাছখনতকৈ বেছি, ঘ প্ৰায় পঞ্চাছ শতাংশ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ আঠশখন চাহ বাগিচা আছে। সাত নম্বৰ প্ৰশ্নটো হৈছে শকাব্দচন গ্ৰহণ কৰা ৰজাজন কোন আছিল? ক চুকাফা, খ চুডাংফা, গ চুহুংমু, ঘ শিৱসিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে শকাব্দচন গ্ৰহণ কৰা ৰজাজন হৈছে গ চুহুংমু। এইটো এটা মনত ৰাখিবলগীয়া প্ৰশ্ন। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ভগনীয়া ৰজা বুলি কাক কোৱা হৈছিল? ক শিৱসিংহ, খ জয়ধ্বজ সিংহ, গ গদাধৰ সিংহ, ঘ ৰুদ্ৰসিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভগনীয়া ৰজা বুলি কোৱা হৈছিল খ জয়ধ্বজ সিংহ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে মূলা গাভৰুৱে কাৰ বিৰুদ্ধে যুদ্ধ কৰিছিল? ক মিৰ্জুমলাৰ বিৰুদ্ধে, খ তুৰ্বকৰ বিৰুদ্ধে, গ বংগৰ বিৰুদ্ধে, ঘ চীনৰ বিৰুদ্ধে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মূলা গাভৰুৱে খ নম্বৰ তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে কোনজন ৰজাক দিহিঙীয়া ৰজা বুলি কোৱা হয়? ক ৰুদ্ৰসিংহ, খ গদাধৰ সিংহ, গ চুহুংমু, ঘ লক্ষ্মীসিংহ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে দিহিঙীয়া ৰজা বুলি কোৱা হয় গ নম্বৰ চুহুংমু ৰজাক কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে চুতীয়াসকলৰ শেষ ৰজাজন কোন আছিল? ক যশপাল, খ বীৰপাল, গ নীতিপাল, ঘ ইন্দ্ৰপাল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চুতীয়াসকলৰ শেষ ৰজাজন আছিল গ নম্বৰ নীতিপাল, চুতীয়াসকলৰ শেষ ৰজাজন আছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে নামদাঙৰ শিলৰ সাঁকো কোনে সাজিছিল? ক ৰুদ্ৰসিংহ, খ গদাধৰ সিংহ, গ চুহুংমু, ঘ লক্ষ্মীসিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নামদাঙৰ শিলৰ সাঁকো সাজিছিল ক নম্বৰ ৰুদ্ৰসিংহই
সাজিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ মাজেদি কেইটা ৰাষ্ট্ৰীয় ঘাইপথ গৈছে? ক সাতটা, ক এটা, গ পাঁচটা, ঘ পোন্ধৰটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অসমৰ মাজেদি মুঠ ক নম্বৰটো সাতটা ঘাইপথ গৈছে, সাতটা ৰাষ্ট্ৰীয় ঘাইপথ অসমৰ মাজেদি গৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ কোনখন জিলাত ধান খেতিৰ বাবে ব্যৱহৃত কৃষিভূমিৰ অনুপাত অধিক? ক কাছাৰ জিলা, খ মৰিগাঁও জিলা, গ ধেমাজি জিলা, ঘ শিৱসাগৰ জিলা। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব গ নম্বৰটো অসমৰ ধেমাজি জিলাত ধান খেতিৰ বাবে ব্যৱহৃত কৃষিভূমিৰ অনুপাত অধিক। এইবোৰ অতি দৰকাৰী প্ৰশ্নোত্তৰ। অসমৰ মুঠ ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ মুঠ মাটিকালিয়ে ভাৰতৰ মুঠ মাটিকালিৰ কিমান শতাংশ ঠাই আগুৰি আছে? ক নম্বৰ 1.21%, খ নম্বৰ 22%, গ নম্বৰ 1.91%, ঘ নম্বৰ 19.85%। এই প্ৰশ্নটো মই আপোনালোকলৈ আগবঢ়াইছোঁ। অনুগ্ৰহ কৰি আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ধন্যবাদ। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপোনালোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব।